नमस्कार आर्जुस ब्लग आपनालोकक स्वागतम जनाइछो आको आहिछो आपनालोकर माजले एटा अगतानुगतिक भिडिओ लै आशा करू आपनालोक कुखले आछे तेनहले साइ थाकिबो भिडिओटो एया गोलाघाट जिलार बुकाखाट महकुमार 37 नं राष्ट्रीय घाइपथर दुअकाखर किछु दृश्य आपनालोके देखिबोलै पाइछे नीरव नीताल एई परिबेखटो हसाकये चारिओकाखर दुकान पोहार एतिया बन्ध होइ आछे आरु जेहेतु डिब्रुगढ़र लगते लखिमपुर विश्वनाथ गोलाघाट जिला समूह एसओपी मते एतियालैके रेड जोनर अंतर्भुक्त होइ आछे आरु गतिके एई मुहूर्तत बुकाखाटर अवस्था आपोनालोके देखिबोले पाइछे सम्पूर्ण रूपे बन्ध होइ आछे दुकान पोहार आरु हेइ कारणे एई समयत बहुत बेसि अभावर सम्मुखीन होइछे इयार जिबिलाक श्रमिक आरु क्षुद्र व्यवसायी आछे हेइ हकले कारण एतिया केइखनमान गेलामाल दुकानर बाहिरे आरु फार्मासिर बाहिरे बाकी सकलो बन्ध करिबलै प्रशासनर फालर परा निर्देश दिया होइछे आरु हेहे जिबिलाक क्षुद्र व्यवसायी आछे तेओलोक सम्मुखीन होइछे बहुखिनि अभावर आरु जुआबेली लकडाउनर समयत बुकाखाटत बहुकेगराकी अवस्थापन्न व्यक्तिये लगते सरकारर फालर पराओ बहुतु सहाय्य वितरण करा हैछिल किन्तु एबार सरकारर फालर परा कोनो धरणर सहाय्य वितरण करा हुआ नाय लगते कोनो स्वावलम्बी व्यक्तिये सहायर हात आगबढ़ुवा नाय दुखिया लोकसकलक সেয়েহে তেওঁলোক তীব্রভাবে অভাৱৰ সন্মুখীন হৈছে কাৰণ দিন হাজিৰা কৰি খোৱা বহুতো লোক যিয়ে দুবেলা দুমুঠি খাবলৈ হলে দিনটো মজুৰি কৰিবই লাগিব তেওঁলোকে হৈছে বেছিকৈ কষ্টৰ সন্মুখীন বহু অৱস্থাপন্ন মানুহো যোৱাবাৰ লকডাউনৰ কাৰণে বহু ক্ষতিৰ সন্মুখীন হোৱাৰ ফলত এইবাৰ কোনো অবস্থাপন্ন লোক আগবাঢ়ি অহা নাই দুখীয়া শ্ৰেণীৰ লোকসকলক সহায় কৰিবলৈ যোৱাবাৰ চাউল চেনি আটা চাবোন মিঠাতেল আৰু লগতে অন্যান্য অত্যাৱশ্যকীয় সামগ্ৰীবোৰ চৰকাৰৰ ফালৰ পৰা দুখীয়া ৰাইজক যোগান ধৰা হৈছিল কিন্তু এইবাৰ তেনেকুৱা কোনো পৰিকল্পনা চৰকাৰে হাতত লোৱা দেখা পোৱা হোৱা নাই গতিকে তীব্রভাবে অর্থ সংকট লগতে খাদ্যর সমস্যাত ভুগিছে অঞ্চলবাসী রাইজ মোৰ এই ভিডিওটোর জৰিয়তে এয়াই অনুরোধ থাকিল যাতে প্রশাসনের এই সমস্যাসমূহর বিষয়ে প্রশাসন দৃষ্টিগোচর হয় আর লগতে দুখিয়া রাইজক সহায়ের হাত আগবঢ়ায়। এয়া কোনো ফ্লেগ মার্চ নহয় বুকাখাটত 11 জুলাই 2021 তারিখে আরক্ষী আর CRPFর যৌথ উদ্যোগত রাইজক সজাগ করার বাবে অভিযান চলোৱা হৈছিল সরকারে জারি করা সকলো নীতি নির্দেশনা মানি কোভিড বিরোধী যুঁজত প্রশাসনক সহযোগ করিবলৈ রাইজর প্রতি জিলা প্রশাসনে এনেদরে আহ্বান জনাইছিল সম্পূর্ণ যেন যুদ্ধকালীন এক প্রস্তুতি তেনেকুৱা অনুভৱ হয় নহয় জানো কৰোণা মহামাৰীৰ লগতে লকডাউনৰ ফলত যেন এনেকৈয়ে লাহে লাহে হ্ৰাস পাইছে শিশুৰ মুখৰ হাঁহি আৰু মানুহৰ সুখ আৰু আনন্দ ভিডিঅ'টো চাই কেনে পালে কমেণ্ট বক্সত জনাবলৈ নাপাহৰিব আকৌ আহিম অতি সোনকালে নতুন এটি ভিডিঅ'লৈ তেতিয়ালৈকে হাঁহি থাকিব সুস্থ থাকিব আৰু কুশলে থাকিব ভিডিঅ'টো সম্পূৰ্ণকৈ চোৱাৰ বাবে বহুত বহুত ধন্যবাদ।